হেল্ল' গাইজ নমস্কাৰ মই আকাশ আপোনালোকক মোৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই সৰু ব্লগ এটা দিম, তাকে চাই যাওক শেষৰলৈকে। বহুত দিন ভিডিঅ' দিয়া নাই, সেইবাবে আজি এটা ব্লগ দিওঁ বুলি ভাবিছোঁ। নৰ্মেল এটা ভিডিঅ' হ'ব, চাই যাওক, ভাল পাব শেষৰলৈকে। এতিয়া ৰাতিপুৱাৰ সময় 5-6টা বাজিছে। ব'লক বাৰীলৈ যাওঁ, ফাৰ্মলৈ। ব'লক ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো কেতিয়া দিয়া হয় নাজানো, দিনটোৰ ভিতৰত আপলোড কৰিম ভিডিঅ'টো, চাই থাকক। ৰাতিপুৱা কৰা ভিডিঅ'। এয়া হাতত পানী এবাল্টি লৈ লৈছোঁ। মই গাহৰিক সদায় চাফা পানী খুৱাবৰ বাবে চেষ্টা কৰোঁ, কিয়নো সদায় চাফ পানী খোৱালে তাহাঁতৰ ইমিউনিটিটো ষ্ট্ৰং হৈ থাকে, হেল্থটো ভাল হৈ থাকে। সেইবাবে লেতেৰা পানী মই খুৱাব নিবিচাৰোঁ। আপোনালোকে ৰাতিপুৱাৰ পৰিৱেশ দেখা নাপায়, সেইবাবে আজি দেখাইছোঁ। এজনী মাকজনী আগতকৈ স্বাস্থ্যটো কেনেকুৱা হৈছে জনাবচোন। এজনী মাকজনী, এইটোক সৰু পোৱালি, এইটোক খাবলৈ দিয়ে থাকোঁ। ই গাখীৰ খাই আছে, তাক দি আছোঁ, সেইকাৰণে মাকজনী স্বাস্থ্যটো উঠাব পৰা নাই। তেওঁ উঠিলে, ইমান নিখিনালে। এইটো সৰু পোৱালি, বাকীখিনি চাওক পূৰা ডাঙৰ হৈ গ'ল। পূৰা ফাৰ্মখন লেতেৰা হৈ আছে পূৰা, চাওক। এয়া ভাগি নষ্ট কৰি থাকে এইবোৰ কৰে। এই আঙুলিতে কামুৰিছে। পোৱালিবিলাকৰ গ্ৰথটো দেখিছে নাই কেনেকুৱা হৈছে জনাব। এয়া দানা পানী নোখোৱাকৈ তেহেঁতৰ গাৰ গঠন এনেকুৱা। দানা খাই দিলে আৰু শকত দেখায়। সেইকাৰণে আজি ৰাতিপুৱা একো নোখোৱাকৈ আনিছোঁ ভিডিঅ'টো আপোনালোকৰ আগলৈ। ব'লক চাই যাওক ভিডিঅ'টো। পানী একমগ দি দিওঁ। দিম খাবলৈ। এতিয়া চাই যাওক, মই চাফ চিকুণ কৰি আপোনালোকক ভিডিঅ'টো দি আছোঁ। গাইজ চাফ চিকুণ কৰা হৈ গ'ল। এয়া চাওক, এনেকৈ মই ফাৰ্মখন চাফ চিকুণ কৰি ৰাখিবলৈ চেষ্টা কৰোঁ। এইখিনি চাওক। আপোনালোকক এটা বস্তু দেখাম। এয়া মোৰ পিছফালে আছে নেপিয়াৰ, চাওক বস্তু। এয়া পাছফালে চাওক নেপিয়াৰখিনি, আৰু মোৰ হাইটটো চাওক, আৰু নেপিয়াৰখিনিও হাইটটো চাওক। মোতকৈ বহুত লাম্বা হৈ গৈছে। এইটো মানে মোৰ একেবাৰে পিছে পিছে লাগিয়ে ফুৰে দেই। এইটো একদম কুকুৰটোৰ নিচিনা। কুকুৰৰ নামহে দিম ৰ। কুকুৰৰ নাম দি দিছোঁ কুটি কুটি কুটি। পূৰা লগতে লাগি ফুৰে, মই যেনিয়ে যাওঁ তেনিয়ে যায়। এইফালে আমাৰ ককাই এই কচু খান্দি আছে, আহিনীয়া কচু। ইও লগত আহি পিনি একদম কুৰৰ ওচৰলৈ ওলাইছে। কচু ওলাইছে নাই? অঁ, ঘাঁহ হৈ গ'ল যে, সেইকাৰণে কচু ইমান নোলালে। নেপিয়াৰ ঘাঁহখিনি এইখিনি লগাই থোৱা আছে, আৰু এইখিনি হাইটটো আৰু লওক ওপৰলৈ। হাইটটো লোৱাৰ পিছত ইয়াৰ পৰা কাটিং ল'ম। কাটিং লৈ পিনি অলপমান 50 পিচমান 5G নেপিয়াৰ আনিম। 5G নেপিয়াৰ আনি পিনি এই খালী জেগাবোৰত দি দিম, লগাই দিম বুলি ভাবিছোঁ। পূৰা হাইট কিমান হৈ গৈছে চাওক। আৰু এইকেইদিন বতৰটো বহুত গৰম পৰিছে। আজিতো অকণমান পাতলাই পাইছোঁ বতৰটো। এইখিনি চাওক, অকল এটা গাঁঠি লগাইছিলোঁ, এটা গাঁঠি পাই এই কিমানখিনি জোপোহা হৈ গৈছে চাওক। ইয়াত গাহৰি গোবৰ দি দিছোঁ। আৰু মাজে মাজে এইবোৰ কিহৰ পাত আপোনালোকে কমেণ্ট কৰকচোন। মই জানো বাৰু, মই নকওঁ, আপোনালোকে কমেণ্ট কৰি কওক। কমেণ্ট বক্সটোনো এনেইনো খালী হৈ থাকিব কিয় লাগে, সেইবাবে আপোনালোকেই কমেণ্ট কৰি কওক। আমি গাঁৱৰ ল'ৰা, মই জানো বাৰু। আপোনালোকৰ
মোৰ ভিডিঅ' বাৰু বেছিভাগে গাঁৱৰ মানুহেই চায়, গাঁৱৰ লোকেই চায়, চবেই জানিব। তেওঁ কমেণ্ট কৰি দিয়ক এবাৰ, ভাল লাগিব। পূৰা বাৰীখন গোটেইখন ঘাঁহ ঘাঁহ ঘাঁহ। সি আছোঁ ককাৰ লগত কেনেকৈ সি চৰি ফুৰে, অকণো ভয় নকৰে, অকলে অকলে গোটেই চোৱা ভমি ফুৰে। এই জেগাডোখৰতে আগতে আছিলে আমাৰ বিলাতী ঘাঁহ। এই জেগাটোত 50 পিচমান 5G নেপিয়াৰ কৰিম, আৰু ইয়াৰ পৰা যিটো কাটিং ওলাব সেই কাটিংটো গোটেই বাৰীখনত কৰি দিম। অকল এই গাহৰি ছাইডটোহে নকৰোঁ, বাকী চব নেপিয়াৰ কৰি দিম। নেপিয়াৰ কৰি মানে মই ভাবিছোঁ হাইব্ৰিড ছাগলী আনিম বুলি। কেনেকুৱা হ'ব আপোনালোকে জনাবচোন। হাইব্ৰিড বিটেল যেনেকৈ চিৰহি, বেছি নহয় 2-3জনীৰ পৰা আৰম্ভ কৰিম। সদায় কমৰ পৰা আৰম্ভ কৰিব লাগে। গাহৰি মই তাকে ভাবিছোঁ, মই যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মই কমৰ পৰা কৈছিলোঁ, নিজেই ভাবিছোঁ যে লাভটো কম হ'ব কমৰ পৰা, কিন্তু এতিয়া মই ভাবিছোঁ যে কমৰ পৰা আৰম্ভ কৰি মই বহুত ভাল কৰিলোঁ, বহুতখিনি অভিজ্ঞতা হৈ যায়। আৰু এতিয়া মোৰ যদি 2জনী গাহৰি যদি মই পোৱালি দি দিয়া হ'লে, মোৰ আজি ৰাখিবলৈ জেগা নাইকিয়া হৈ গ'ল দিন। ভালক্ৰমে এটা গঁৰাল আছিল ছাইডত, আৰু এইটো এটা আছে, সেইবাবে এই 9টা-10টা এনেকৈ ৰখা হ'ব। এইখিনিয়ে আছিল আজি ভিডিঅ'। আৰু যদি মোৰ এই চেনেলটোত কোনোবা নতুনকৈ আহিছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখি থওক। বহুতে চেনেলটো চায়, চেনেলটো নিজৰ কৰি নাৰাখে, আপোনালোকৰে চেনেল হয়। সদায় মোৰ ভিডিঅ' আগতীয়াকৈ পাবৰ বাবে ছাবস্ক্ৰাইবটো কৰি ৰাখি থৈ দিয়ক। ধন্যবাদ, বাই বাই।